অসমত কেলা প্ৰতিভাৰ কমি নাই মই ভাবিছিলো কেলা বহুত প্ৰতিভাৰ কমি टपाटप मालूम ना कैसा लेते फिर टपाटप কিন্তু অসমত প্ৰতিভাৰ কমি নাই কিছুমানে দিছে কেলা হাগাৰ জ্ঞান আৰু কিছুমানে দিছে কেলা মুটাৰ জ্ঞান আৰু কিছুমানে তো ডাইৰেক্ট দেখাই দিছে সেইকাৰণে কৈছো অসমত যদি তুমি আছা তেনেহলে তোমাৰ কমি নাই মানে প্ৰতিভা আৰু এই প্ৰতিভাটো আমাৰ এজনে দি ভাল পায় জ্ঞান তেওঁৰ নাম হৈছে জ্ঞানদেৱ সৰি বিকি মানে হি দি থাকে জ্ঞান আৰু হি নিজে কৰ্ম কৰে আকৌ অজ্ঞান এই সৰস্বতী পূজাৰ কাৰণে কিবা কবা নেকি হেল্ল' গাইস মাক কসম গাই তুমি কিছুমান ভকলান্দু ছোৱালী ব্লগ কবলৈ বিচাৰিছো সিহঁতি মাক দেউতাকক মিছা কথা কয় সৰস্বতী পূজালে যাওঁ বুলি কয় সিহঁতি অয়ে হোটেলত সৰস্বতী পূজা মৰুৱাবলৈ যাব মই এইকেইজনী ভকলান্দু ছোৱালীক কবলৈ বিচাৰিছো তোমালোকে সৰস্বতী পূজা যাম বুলি কয় অয়ে হোটেলে যে সুধুৱাবলৈ যাবা তোমালোকে ঢেণ্ডা বাজে নেকি কথাটো বনৰি কিজনী মনত থবা গাইস अभी बताता है भाई अभी बताता है अभी तूने गाड़ी में उंगली किया ना अभी बताता है কি হে বেটা তুমি আকৌ লোকক দিয়া জ্ঞান আৰু তোমাৰ চৰিত্ৰ পিনে চোৱা সেইকাৰণে লোকক নিদিবা জ্ঞান নহলে হৈ যাব তোমাৰ ওপৰলে এক ধ্যান